মই বৰ্তমান উপস্থিত আছো বৰছলা বিধানসভা সমষ্টিৰ হিঙৰি বনাঞ্চলত ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী গুপ্তেশ্বৰ মন্দিৰৰ পিছফালে যি হিঙৰি বনাঞ্চলৰ ব্ৰহ্মপুত্ৰ আছে আৰু এই ব্ৰহ্মপুত্ৰতে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ দ্বিতীয় সংস্কৰণত আজি চলিব বৃহৎ উচ্ছেদ অভিযান। 28 আৰু 29 তাৰিখে চলিবলগা বৃহৎ অভিযানত আমি দেখাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক এয়া নৌকা মেচিন নৌকাত এই যিসমূহ চৰত উচ্ছেদ অভিযান চলিব সেইসমূহ চৰলৈ ৰাওনা হৈছে এটা বৃহৎ আৰক্ষী আৰু বনৰক্ষী বাহিনী নিৰাপত্তা বেষ্টনী। আৰু ক'ব লাগিব যে শোণিতপুৰ জিলাৰ বৰছলা বিধানসভা সমষ্টিৰ অন্তৰ্গত ঠেংভঙা চৰ, মুছলিম চৰ, চৰ্দাৰ চৰ, বিস্কুটি চৰ, পাঞ্চু চৰ, টেঙাগুৰি চৰকে ধৰি বহুকেইটা 7টাতকৈ অধিক চৰত চলিব বৃহৎ উচ্ছেদ অভিযান। আৰু ইয়াতে ক'ব লাগিব যে এই চৰসমূহত প্ৰায় 500+ ঘৰ আছে আৰু ইয়াতে প্ৰায় 800+ লোকে বসতি কৰে। আৰু ইতিমধ্যেই আমি জানিব পাৰিছোঁ যে ইয়াৰ পৰা অধিকসংখ্যক লোকে তেওঁলোকে বেদখলকাৰীয়ে বসতিস্থল ত্যাগ কৰিছে আৰু আমি দেখুৱাবলৈ বিচাৰিছোঁ নিউজ লাইভৰ দৰ্শকসকলক যে এয়া বৃহৎ আৰক্ষী বাহিনী তেওঁলোকে নৌকাৰে পাৰ হ'বলগীয়া হৈছে আৰু মেচিন নাৱেৰে পাৰ হৈছে এয়া উচ্ছেদস্থলীলৈ যাবলৈ তেওঁলোক ওলাইছে। আৰু ক'ব লাগিব যে আজিৰ পৰা আৰম্ভ হৈছে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ দ্বিতীয় সংস্কৰণত বৃহৎ উচ্ছেদ অভিযান। প্ৰায় 2000 বিঘাতকৈ অধিক ভূমিত চলিব লগা এই উচ্ছেদ অভিযানত আমি দেখিছোঁ নেতৃত্ব লৈছে শোণিতপুৰ তথা দৰঙৰ যি বন সংমণ্ডল প্ৰাধিকাৰী বিষয়া তেওঁ ইয়াতে উপস্থিত আছে। আমি ছাৰৰ পৰা জানিব বিচাৰিম ছাৰ উচ্ছেদ অভিযান কেনেদৰে আগবাঢ়িছে। অঁ চলি আছে, মানুহ গৈ আছে জেগাই জেগাই। কিমান হাজাৰ বিঘা ভূমিত হয়? ঠিক আছে। আৰু কেনেদৰে ছাৰ গৈছে তেওঁলোক নৌকাত যাবলগীয়া হয়? হয় হয়, এয়া তেওঁলোক খুবেই ব্যস্ত। এইগৰাকী আছিলে মঙলদৈ বন প্ৰাধিকাৰী সংমণ্ডল প্ৰাধিকাৰী বিষয়া। আমি দেখাইছোঁ সমগ্ৰ দৃশ্য নিউজ লাইভৰ দৰ্শকসকলক আৰু ইয়াতে আৰক্ষীৰ উচ্চস্তৰীয় বিষয়াসকলো ইয়াতে উপস্থিত আছে আৰু সকলোৱে মেচিন নাৱেৰে যাত্ৰা কৰিছে চৰসমূহলৈ। আৰু ইয়াতে আমি দেখিছোঁ শোণিতপুৰ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক বাইদেউ আছে। বাইদেউ কেনেদৰে প্ৰস্তুতি চলিছে? আমি পঠাই আছোঁ ফৰ্চবিলাক, মেচিন নাৱেৰে যাবলগীয়া হৈছে এতিয়া। হয় হয়, তেওঁলোক সকলো ব্যস্ত আৰু আমি সমগ্ৰ দৃশ্য নিউজ লাইভৰ দৰ্শকসকলক পোনপটীয়াকৈ দেখুৱাই আছোঁ যে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ যি দ্বিতীয় সংস্কৰণত চলিব এই বৃহৎ উচ্ছেদ অভিযান। আৰু উচ্ছেদ অভিযানলৈ ৰাওনা হৈছে মেচিন নাৱেৰে 60খনতকৈ অধিক মেচিন নাও আমি দেখিবলৈ পাইছোঁ ইয়াতে, যথেষ্ট সংখ্যক মেচিন নাও আছে। ইয়াতে ট্ৰেক্টৰ ৰখাই থোৱা হৈছে, তালৈ ৰাওনা হৈছে আৰু এই চৰকেইটাত চলিব বৃহৎ উচ্ছেদ অভিযান। আৰু ক'ব লাগিব যে ইয়াতে প্ৰায় 500+ ঘৰ আছে আৰু এইসমূহ চৰত আৰু ইয়াতে প্ৰায় 800+ লোকে বসতি কৰে। আৰু ইতিমধ্যে এই চৰসমূহৰ পৰা যিকেইটা চৰ হ'ল ঠেংভঙা চৰ, মুছলিম চৰ, চৰ্দাৰ চৰ, বিস্কুটি চৰ, পাঞ্চু চৰ আৰু টেঙাগুৰি চৰ, এই চৰসমূহৰ পৰা ইতিমধ্যেই অধিকসংখ্যক লোক তেওঁলোক ত্যাগ কৰিছে। সেই বেদখলকাৰীসকলে সেই স্থান ত্যাগ কৰিছে আৰু উচ্ছেদ কৰিবলৈ গৈ আছে বৃহৎ আৰক্ষী বাহিনী তথা বনৰক্ষী বাহিনীৰ এটা বৃহৎ দল। তেওঁলোকে মেচিন নাৱেৰে যাত্ৰা কৰিবলগীয়া হৈছে, ব্ৰহ্মপুত্ৰৰ সিপাৰে আছে সেইকেইটা চৰ। আৰু আমি নিউজ লাইভৰ দৰ্শকসকলক পোনপটীয়াকৈ সেই দৃশ্য দেখুৱাই আছোঁ আৰু মই বৰ্তমান উপস্থিত আছোঁ বৰছলা বিধানসভা সমষ্টিৰ হিঙৰিত। এয়া দেখিবলৈ পোৱা গৈছে যে মেচিন নাৱত ট্ৰেক্টৰ লৈ যোৱা হৈছে আৰু এই ট্ৰেক্টৰসমূহেৰে উচ্ছেদ অভিযান চলোৱা হ'ব। আৰু ইয়াতে বিশাল আৰক্ষী আৰু নিৰাপত্তাৰক্ষী তথা বনৰক্ষী বাহিনীৰ এটা বৃহৎ দল ইয়াত উপস্থিত হৈছে আৰু নাৱেৰে মেচিন নাৱেৰে তেওঁলোক ৰাওনা হৈছে যিসমূহ চৰত আজি উচ্ছেদ চলিব। আমি নিউজ লাইভৰ দৰ্শকসকলক পোনপটীয়াকৈ সেই দৃশ্য দেখুৱাই আছোঁ। ইয়াতে প্ৰায় 60খনতকৈ অধিক মেচিন নাও আচলতে ৰেডি হৈ আছে, তেওঁলোক যাবলৈ প্ৰস্তুতি চলাইছে আৰু অধিকসংখ্যক আৰক্ষী তথা বনৰক্ষী বাহিনীৰ লোক ইতিমধ্যেই চৰসমূহলৈ ৰাওনা হৈছে আৰু আজি চলিব বৃহৎ উচ্ছেদ অভিযান। আচলতে দুদিনীয়া কাৰ্যসূচী, 28 আৰু 29 মে' তাৰিখে চলিবলগা এই উচ্ছেদ অভিযানত প্ৰায় 2000+ অধিক ভূমি বেদখলীকৃত ভূমি আজি উচ্ছেদ কৰা হ'ব আৰু আমি দেখুৱাই আছোঁ নিউজ লাইভৰ দৰ্শকসকলক পোনপটীয়াকৈ সেই দৃশ্য। আৰু ইয়াত দেখা পোৱা গৈছে যে মেচিন নাৱেৰে তেওঁলোক ৰাওনা হ'ব আৰু ইতিমধ্যেই অধিকসংখ্যক আৰক্ষীৰ লোক তেওঁলোক যিকেইটা চৰত উচ্ছেদ চলিব সেই চৰসমূহলৈ ৰাওনা হৈছে। আৰু আমি দেখুৱাবলৈ বিচাৰিছোঁ ইয়াত ট্ৰেক্টৰ, যথেষ্ট সংখ্যক ট্ৰেক্টৰ, প্ৰায় 100+ ট্ৰেক্টৰ ইয়াত ৰেডি কৰি থোৱা হৈছে উচ্ছেদস্থলীলৈ যাবলৈ। আৰু আমি জনাব বিচাৰিছোঁ নিউজ লাইভৰ দৰ্শকসকলক যে যি ঠেংভঙা চৰ, মুছলিম চৰ, চৰ্দাৰ চৰ, বিস্কুটি চৰ, পাঞ্চু চৰ আৰু টেঙাগুৰি চৰ, এইসমূহ চৰত উচ্ছেদ অভিযান চলিব। আৰু এই দুদিনীয়াকৈ চলিবলগা উচ্ছেদ অভিযানত প্ৰায় 500+ ঘৰ
উচ্ছেদ করা হব আর ইয়াতে প্রায় 8 শতাধিক লোকে বসতি করে। আর ইতিমধ্যে দেখা গৈছে যে ইয়ার অধিকসংখ্যক লোকে সেই স্থান ত্যাগ করেছে যত উচ্ছেদ করা হব। সেই উচ্ছেদস্থলীত যথেষ্ট সংখ্যক লোক নাই। তাত কব লাগিব যে তাতে যেসমূহ বেদখলকারী আছিল সেইসমূহ বেদখলকারীয়ে সেই স্থান ত্যাগ করেছে। আর আমি নিউজ লাইভৰ দৰ্শকক পোনপটীয়াকৈ সেই দৃশ্য দেখুৱাই আছো।